মাল্টি কালার পাব, বিভিন্ন পাব, সকলোখিনি হোলসেলত পাব, বিলিভ নকৰিব, মাত্র মাত্র দাদা কিমান মাত্র 30 টাকা, অনলি 30 টাকা, অনলি 30 টাকা, চাওক মাল্টি কালার তো আপনাদের পাব, এনেকুৱা ধৰণৰ ভেৰাইটিজ অফ কালার তেওঁলোকৰ ওচৰত এভেলেবল আছে, চাওক থাকে থাকে তেওঁলোকৰ মাল আছে, মানে 170 টাকা, 170 টাকা, এনেকুৱা ধৰণৰ সাংঘাতিক জোৰা আপোনালোকে বহুতে কম বিলিভ নোহোৱা প্ৰাইজত পাই আছে, আৰু সকলোখিনি লেটেষ্ট চাওক এনেকুৱা ধৰণৰ লেটেষ্ট ট্ৰেণ্ডিং কালেকশ্যন আপোনালোকে পাব, চাওক সাংঘাতিক মেখেলা চাদৰে নহয় আপোনালোকে ইয়াত পৰ্দা পাব, ইয়াত আপোনালোকে এনেকুৱা ধৰণৰ চুৰ্ণী দুপট্টা আপোনালোকে পাই যাব মাত্ৰ মাত্ৰ 30 টকাৰ পৰা, হয়নে দাদা? 30 টকা, অনলি 30 টকা, অনলি হাই ক্ৰেন্স ৱেলকাম বেক টু আনদাৰ ভিডিঅ' অফ জেজ ব্লগ, আকৌ এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত আজি আচলতে হবলৈ গৈ আছে এখন বিগেষ্ট এখন হোলচেলাৰ য'ত নেকি আপোনালোকে সকলো বস্তুতে আপোনালোকে সাংঘাতিক ডিস্কাউণ্ট পাব, মেখেলা চাদৰে হওক বা আপোনালোকে বেলেগ ভেৰাইটিজ অফ সকলো কালেকশ্যনত পাব, আৰু মেখেলাৰ আপোনালোকে সাংঘাতিক ধুনীয়া কালেকশ্যন পাব, ষ্টাৰ্ট হ'ব যাব মাত্ৰ 30 টকাৰ পৰা, আৰু ভিডিঅ'টো যদি লাইক আৰু শ্বেয়াৰ কৰি দিয়ে তাতো আপোনালোকে সাংঘাতিক ডিস্কাউণ্ট পাব, চ' বলক আচলতে কেনেকুৱা কেনেকুৱা ধৰণৰ তেওঁলোকৰ কালেকশ্যন আছেখিনি দেখুৱাই আছোঁ, চ' পটাপট ভিডিঅ'টো আৰম্ভ কৰি দিওঁ, ষ্ট'ৰ দেখাবলৈ গৈছোঁ হোলচেলৰ, সেইখনৰ নাম হৈছে এম এছ সঞ্জয় এণ্টাৰপ্ৰাইজ, আৰু এইখন আছে আপোনালোকৰ কচৰি গলি, আপোনালোকে ইয়াত পাব সকলোখিনি আল্টিমেট হোলচেলত, আৰু এইবাৰ মানে ধামাকাৰ ওপৰত ধামাকা হ'ব, যিহেতুকে আপোনালোকে চাদৰ মেখেলা মাত্ৰ মাত্ৰ 230 পৰা ষ্টাৰ্ট হৈ যাব, আৰু সেইখিনিও একদম পিয়'ৰ কটনত হ'ব, দাদা আছে, দাদাক প্ৰথমে ইণ্ট্ৰডিউচ কৰাই দিছোঁ, দাদা নমস্কাৰ, নমস্কাৰ, ভালে আছে দাদা, ভালে, ভাল ন, এখন আপোনালোকৰ হোলচেলৰ নহয় জানো, হোলচেল দি আছো, কি কি দিব হোলচেলত, সেইটো চাদৰ মেখেলা, আচ্ছা, কটন চাদৰ মেখেলা দি, মেচি কটন পাব, আচ্ছা, সব হোলচেলত দি আছো, সকলোখিনি হোলচেল, প্ৰথম কালেকশ্যন লৈ আহিছো, আৰু এইটো আসলে কটনৰ তেওঁলোকৰ জোৰা হয়, প্ৰথমে লুকটো দেখাই দিছো, এনেকুৱা ধৰণৰ তেওঁলোকৰ জোৰা থাকিব, দাদা পিয়ৰ কটন হ'ব, পিয়ৰ কটন হ'ব, 200 টকা দি আছো, 200 টকা, 200 টকা, আচ্ছা আচ্ছা, তেওঁলোকে 200 টকাৰ পৰা ষ্টাৰ্ট কৰিলে আসলে 230 মানে কি হ'ব, 230 কি আছে, 230 এচি কটন হ'ব, 230 এচি কটন হ'ব, এইটো নেকি, এইটো নেকি, আচ্ছা এসি কটন 230 হব, আচ্ছা এনেকুৱা ধৰণৰ কালৰ পাব, বিলা বিলা ধৰণৰ ডিজাইন পাব, আচ্ছা নেক্সট কালেকশন দেখাই দিছো, এটো কি ধৰণৰ, আপোনালোকে এটো 280 টকা পাব, হা হা 280 টকা, 280 টকা, আচ্ছা বঢ়িয়া বঢ়িয়া, মই আপোনালোকক লুক দেখাই দিছো, এনেকুৱা ধৰণৰ তেওঁলোকৰ সৰ জোৰা আছে, সম্পূৰ্ণ এনেকুৱা ধৰণৰ তেওঁলোকৰ কালেকশন চাও, বহুত বহুত কালৰ পাব, বহুত ডিজাইন পাব, আৰু এভেলেবল আছে, গোদামত থাকে থাকে পাব, এতিয়া মই আৰু এটা জোৰা দেখাই দিছো, আপোনালোকে চাও এনেকুৱা ধৰণৰ সাংঘাতিক ধুনীয়া, এনেকুৱা ধৰণৰ এটো কিলকে জোৰা পাব, এটো কি হয় দাদা, চন্দেৰী কটন আছে, চন্দেৰী কটন আছে, আচ্ছা এনেকুৱা ধৰণৰ কালেকশ্যন আপোনালোকে পাব, তললৈকে পাৰিলৈকে মই এবাৰ দেখাই দিছো, এটা কিমানত পাব, 350 টকা পাব, 350, আচ্ছা কিবা আৰু কমত হ'ব ন, আৰু কমৰ আহিলে কিবা লাইক শ্বেয়াৰ কৰিলে কিবা আৰু ডিস্কাউণ্ট পাব, বঢ়িয়া বঢ়িয়া, লাইক শ্বেয়াৰ কৰক, এনেকুৱা ধৰণৰ জোৰা তেওঁলোকৰ ওচৰত এভেলেবল আছে, এনেকুৱা ধৰণৰ মই আপোনালোকক কালাৰ দেখাই দিছো, সকলোখিনি নতুন নতুন এনেকুৱা ধৰণৰ ডিজাইনৰ আপোনালোকে পাই আছে, বেলেগ বেলেগ কালাৰতো পাই আছে, সকলোখিনি কম দামত পাই আছে, আপোনালোকে কিমানত হ'ব, এইটো 350 টকাৰ হ'ব, 350 হ'ব, লাইক শ্বেয়াৰ কৰিলে কিবা এটা ডিস্কাউণ্ট পাব, আচ্ছা বঢ়িয়া, আৰু আপোনালোকে যদি হোলচেলত ল'বলৈ আছে, যদি আপোনালোকৰ ব্যৱসায় আছে বা দোকান আছে তেতিয়াহলে এটা এক্সট্ৰা ডিস্কাউণ্ট, এক্সট্ৰা ডিস্কাউণ্ট পাব, এটো ইয়াতে দি দিম, আৰু এটা কালেকশ্যন দাদা আসলে দেখাবলৈ গৈছে, সাংঘাতিক ধুনীয়া, আপোনালোকে চাওক এনেকুৱা ধৰণৰ মৰম লাগি যাব, ডিজাইনৰ আপোনালোকে মেখেলা চাদৰ পাব, এটো কি হয়, এটো কি হয়, ৰ' চিল্কৰ, ৰ' চিল্ক হয়, আচ্ছা ৰ' চিল্কৰ, কিমানত হ'ব, এনেকুৱা ধৰণৰ 400 টকা হ'ব, হা হা 400 টকা, 400 টকা, আচ্ছা বঢ়িয়া বঢ়িয়া, ফুল পাহো মই দেখাই দিছো, খুব মৰম লাগিব, কালাৰ ভেৰাইটিজ অফ ডিজাইন আৰু সকলোখিনি আপোনালোকে পাব, যদি আপোনালোকে পছন্দ হৈছে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰক, এইটো যিটো কৈছে 400 টকা, তাৰ ওপৰতে তেওঁলোকে ডিস্কাউণ্ট দিব, হয়নে, লাইক আৰু শ্বেয়াৰ কৰি আহিলে কিবা এটা ডিস্কাউণ্ট পাব, বঢ়িয়া বঢ়িয়া, আৰু আপোনালোকে সাংঘাতিক ধুনীয়া ধুনীয়া যোৰা মানে পচন্দ হৈ যাব আপোনালোকে, এনেকুৱা ধৰণৰ ৰ' চিল্কৰো আপোনালোকৰ কালেকশ্যন তেওঁলোকৰ ওচৰত এভেইলেবল আছে, চাওক এইবিলাক মানে তেওঁলোকে সকলোতকৈ কমত দিছে দাদা, অনলি 400 নে, এইটো 400 পাব, এইটো 400, এইটো 400, বঢ়িয়া বঢ়িয়া, চাওক মই আপোনালোকক দেখাই দিছোঁ, এইটো কি হয়, এইটো কটন হয়, কটন নুনি, আচ্ছা কটন নুনি আপোনালোকে পাব, এনেকুৱা ধৰণৰ কি ধুনীয়া লাগিছে আপোনালোকে চাওক, ভেৰাইটিজ অফ ডিজাইন ষ্টাইলৰ সৈতে আপোনালোকে এনেকুৱা ধৰণৰ মেখেলা চাদৰ পাব, কিমানত পাব, 500 টকা পাব, আৰু লাইক শ্বেয়াৰ কৰি আহিলে কিবা এটা ডিস্কাউণ্ট আৰু পাব, ৰ' চিল্কৰ মই আপোনালোকক সাংঘাতিক ধুনীয়া এটা কালেকশ্যন দেখাবলৈ গৈছোঁ, আপোনালোকে দেখিলে পচন্দ হৈ যাব, চাওক এনেকুৱা ধৰণৰ ভেৰাইটিজ অফ কালাৰৰ সৈতে পাৰি দেখাই দিছোঁ মই আপোনালোকক, চাওক সাংঘাতিক ধুনীয়া ধুনীয়া লেটেষ্ট ডিজাইনৰ আপোনালোকে এনেকুৱা ধৰণৰ মেখেলা চাদৰ মাত্ৰ মাত্ৰ দাদা কিমানত দিব, 500 টকা দিয়ে, 500 টকা, আচ্ছা ভিডিঅ' লাইক শ্বেয়াৰ কৰিলে আচলতে কিবা এটা ডিস্কাউণ্ট পাব, আচ্ছা কিবা এটা আৰু
ডিসকাউন্ট পাবো আচ্ছা বড়িয়া দাদা আসলে দেখাবলে রই আছে দাদা কি হয় এটো চাদর হয় সিঙ্গল চাদর আচ্ছা সিঙ্গল চাদর আপোনালকে দেখিব এটো কটনৰ নি দাদা কটন হয় এটো মিক্স কাপোৰ আছে এটো 60 টকা পাবো 60 টকা পাবো 60 টকা পাবো আচ্ছা বড়িয়া আপোনালকে চাওক এনেকুৱা ধৰণৰ অকমান মিক্স আছে বুলি কৈছে দাদাই পুৰা কৈ দিছে আপোনালোকক এনেকুৱা ধৰণৰ আপোনালকে পাবো ইয়াৰ ওপৰৰো কোৱালিটি আছে ইয়াৰ কোৱালিটি আছে বহুত কোৱালিটি পাবো এনেকুৱা এনেকুৱা আৰু পাবো আপুনি কটন টাইপ আছে আচ্ছা চাদর অকল সিঙ্গল চাদর পাবো সিঙ্গল চাদর অকল সিঙ্গল চাদর পাবো 20 টাকা তো কমাই দিও ভাই 20 টাকা কমাই দি কমাই দিব তো আচ্ছা বড়িয়া বড়িয়া ডিজাইনত তলত দহি করা আছে সব মই দেখাই দিছো এনেকুৱা কে সকলো দহি করা থাকে নি এটা পাবো গটেখিনি জি আচ্ছা বড়িয়া বড়িয়া আপোনালোকক জুরা দেখাই দিছো এনেকুৱা ধৰণৰ জুরা আপোনালোকে পাবো সাও হাংঘাটিক এনেকুৱা ধৰণৰ ডিজাইন থকা আপোনালোকে বিয়াৰ সেট বিয়ার এনেকুৱা ধৰণৰ আপোনালোকে জুরা পাই যাব মাত্র কিমানত কলে কিমানত 750 অনলি অনলি 750 আচ্ছা বড়িয়া বড়িয়া আৰু আছে বিলাক ধৰণৰ ধৰ পাবো এনেকুৱা ডিজাইনৰ আপোনালোকে পাই যাব এনেকুৱা ধৰণৰ সব 750 পাবো সব 750 আচ্ছা সাও এনেকুৱা ধৰণৰ আপোনালোকে ডিজাইন আৰু আছে সাও আৰু আপোনালোকক কালৰ দেখাই দিছো হাংঘাটিক দুনিয়া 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 পাবো একদম ধুনিয়া ডিজাইন পাবো বড়িয়া বড়িয়া আচ্ছা সাও আপোনালোকে কিং সাইজ বেছি ৰবো না কিং সাইজ বেছি ৰবো আচ্ছা কালৰ দুটা ওলাবো ইয়াত কালৰ বিলাক বিলাক কালার বহুত পাবো বহুত পাবো মই আপোনালোকক দেখাই দিছো এনেকুৱা ধৰণৰ কিং সাইজ বেডশিট আপোনালোকে পাবো ভেরাইটিজ অফ কালারও এভেলেবল হবো আৰু সকলোখিনি কিং সাইজ হবো একেলগে দুটা থাকিবো আচ্ছা 300 টাকা দি দিম আর জুড়াই লব লাগিব জুড়াই লব লাগিব আচ্ছা 300 টাকা দি দিম আচ্ছা বড়িয়া বড়িয়া মানে এপিস দুপিস যদি লবলে আহে তাতো আপোনালোকে ভিডিওটো লাইক আর শেয়ার কইলে ডিসকাউন্ট হবো ডিসকাউন্ট পাবো ডিসকাউন্ট হবো মাল্টি কালার সব এনেকুৱা ধৰণৰ ভেরাইটিজ অফ কালার আপোনালোকে পাবো তললৈকে দেখাই দিছো এনেকুৱা ধৰণৰ তলটো থাকিবো আৰু সকলোখিনি হোলসেল হব প্রাইস কলে আপোনালোকে বিলিভ নকৰিব জোড়া দেখাই দিছো মই আপোনালোকক আপোনালোকে দেখিলে কব এনেকুৱা ধৰণৰ ইয়াত আসলে পুরা মেখেলাখনো থাকিব মেখেলা আৰু চাদৰ দুইটা থাকিব দুইটা থাকিব কালৰ ডিছাৰে পাই যাব হ্যাঁ সব কালৰ পাই যাব 170 ব্যৱহাৰ কৰিব কাৰণে বহুত ধুনীয়া জোড়া আছে ভেৰাইটি কালৰ পাব ভেৰাইটি কালৰ পাব চাওক আৰু সকলোখিনি মই আপোনালোকক দহি কৰা আছে চাওক দহি কৰা আছে দহি কৰা আছে আচ্ছা মেখেলা চিলাই কৰা আছে কিমান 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 130 130 ও ওয়াও 130 আপোনালোকে পাব চাওক ভিডিওটো অকমান শেয়ার নকৰাকে নাযাব আপোনালোকক বিগেষ্ট এখন জোড়াটোৰ হোলসেলৰ দেখাইছো আৰু হাংঘাটিক ডিসকাউণ্টত দেখাইছো দাদা বহুত বহুত ধন্যবাদ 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 আৰু দাদা সকলো বহুত বহুত ধন্যবাদ বহুত কষ্টৰে তেওঁলোকে সকলো কালেকশ্যন চাওক ইয়াত আচলতে বহুতে ভৰ্তি হৈ গ'ল আৰু দাদাই সকলো বস্তুতে আচলতে ডিছকাউণ্ট দিব বুলি কৈছে আৰু আমাৰো এই ভিডিঅ'টো আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিলে সকলো বস্তুতে ডিছকাউণ্ট পাব চ' এই ভিডিঅ'টো ইমানটোৱে আছিলে আনটি ভিডিঅ'ত আপোনালোকক নিশ্চয় লগ পাম তেতিয়ালৈকে কিন্তু সকলোকে টাটা বাই বাই।